আজি অসমৰ মুখ্যমন্ত্রী শ্রী তরুণ গগৈয়ে এখন সংবাদমেলৰ আয়োজন করে। সেই সংবাদমেলত মুখ্যমন্ত্রীয়ে সাংবাদিকসকলৰ আগত কয় যে যোৱাকালি বিজেপি চৰকাৰৰ বাজেট দিছিল। সেই সম্পর্কে মুখ্যমন্ত্রীয়ে জনাই কয় যে অসমৰ জনতাই বিজেপিক মন খুলি ভোটদান কৰিছে আৰু মোদী ডাঙৰীয়াও অসমক আশ্বাস দিছিল নির্বাচনের আগত। আগৰ চৰকাৰ অসমৰ কাৰণে একো কৰা নাই, আমি আহিলে অসমৰ মূল সমস্যা বিদেশী সমস্যাবোৰ সমাধান কৰিম। কিন্তু কত সমাধান কৰিলে বুলি মুখ্যমন্ত্রী তরুণ গগৈয়ে কয়। যোৱাকালি সকলোৱে জানে যে বাজেট দিছিল আৰু অসমৰ মানুহে নেচাৰেলি স্বাভাৱিক যে আমি বহুত এক্সপেক্ট কৰাটো স্বাভাৱিক, যিহেতু অসমে এইবাৰ বিজেপিক তেওঁলোকে মন খুলি ভোট দিছিল আৰু মোদী ডাঙৰীয়াই মানে তেওঁলোকৰ দলেও অসমবাসীক বহুত আশ্বাস দিছিল নির্বাচনের আগে আগে যে আগৰ চৰকাৰে অসমৰ হৈ একো কৰা নাই আৰু আমি আহিলে অসমৰ মূল সমস্যা বিদেশী সমস্যাই হওক, বানপানীৰ সমস্যাই হওক, নিবনুৱা সমস্যাই হওক, ঘৰ পাইছে আদি কৰি যিমানবিলাক খোৱা পানীৰ পৰা আৰম্ভ কৰি সকলোবিলাক আমি সমস্যা যদি ইয়াৰ ব্ৰহ্মপুত্ৰ আছে আজি নানান ধৰণৰ কৈছিল ইমান আমি ডাঙৰ ডাঙৰ পাইপ বনাইছোঁ যিটো পাইপৰ মাজেৰে তৰুণ গগৈ মাৰুতি কাৰো চলাই লৈ যাব পাৰে, বুজানে তেওঁলোকে এনেধৰণৰ আশ্বাস পোৱাৰ পিছত আৰু অসমৰ সহজ সৰল মানুহে তেওঁৰ কথাত বিশ্বাস কৰিল, কৰি একেবাৰে আমাৰ মানুহ নোপোৱাই পোৱা দি পায় ভোট যিমান পাৰে সিমান দিলে, ঠিক আছে বাৰু আমাৰ তাত আপত্তি একো নাই, কিন্তু ইমান সোনকালে যে ইমান পাহৰি যাব এই কথা অসমীয়া মানুহে কেতিয়াও উপলব্ধি কৰা নাছিল যে অসমৰ মানুহক যে এনেধৰণে যে বঞ্চনা কৰিব এই কথা অসমৰ মানুহৰ সপোনতো নাছিল। আৰু তেওঁ কয় যে এই বাজেটখন অসমৰ সৰ্বসাধাৰণ মানুহৰ কাৰণে নহয়, এইখন বাজেট হ'ল ডাঙৰ ডাঙৰ কৰ্পৰেটৰ বাজেট, ডাঙৰ ডাঙৰ কোম্পানীৰ মালিকৰ বাজেট, এই বাজেট অসমৰ কাৰণে একো নাই বুলি মুখ্যমন্ত্ৰীয়ে কয়। কিন্তু যোৱা বাজেটত যদি আজি আমি চাওঁ যে দেখিম এই বাজেটখন অসমৰ সৰ্বসাধাৰণ মানুহৰ নহয়, ডাঙৰ ডাঙৰ হয়তো যদি ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্টেই হওক তেওঁলোকৰ হয় মনঃপুত হৈছে, এই বাজেটখন ভাৰতবৰ্ষত আজি কোনে আদৰণি জনাইছে, মই অকল অসমৰ কথা কোৱা নাই, আজি যিমানবিলাক ডাঙৰ ডাঙৰ কৰ্পৰেট হাউচ বিগ হাউচবিলাকে তেওঁলোকে ক'বলৈ বিচাৰিছে যে এইখন গ্ৰ'থ অৰিয়েণ্টেড বাজেট আৰু তেওঁলোকে এইখন আদৰণি জনাইছে, তো হয় আচ্ছা দিন আহিছে আজি কৰ প্ৰতিসকল যিসকল ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰিয়েলিষ্ট ডাঙৰ ডাঙৰ যিসকল কৰ্পৰেট হাউচবিলাকৰ কাৰণে আচ্ছা দিন আহিছে, তেওঁলোকক ইনচেনটিভ দিছে আৰু কিন্তু সৰ্বসাধাৰণ মানুহৰ কাৰণে আচ্ছা দিন অহা নাই। মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে বিজেপিক সমালোচনা কৰি কয় যে তেওঁ গংগা প্ৰকল্পৰ কাৰণে টকা দিছে কিন্তু অসমৰ ব্ৰহ্মপুত্ৰৰ কাৰণে একো নিদিলে বুলি মুখ্যমন্ত্ৰীয়ে কয়। তেওঁলোকে গংগাত দিয়ে কিমান 4000 কোটি নে কিমান দিছে নহয় জানো, 4200 জানো 2000 কোটি এবাৰ দিছে গংগা হেৰিটো দিলে, এইটো 4200 যিটো এই ৱাটাৰৱে কানেক্টিং আলাহাবাদটো হাল দিয়া 4200, আকৌ এটা দিছে হেৰি কি কয় ইণ্টিগ্ৰেটেড গংগাত আকৌ 2000 টকা, এটা আকৌ অকল গংগা এটা গংগাৰ পৰা হাল দিয়ালে অহা ৱাটাৰৱে, তো মোক ব্ৰহ্মপুত্ৰ নিদিলে কেলে, আমি ব্ৰহ্মপুত্ৰ ব্ৰহ্মপুত্ৰ ভেলি ব্ৰহ্মপুত্ৰ আমি সেইটো আগতেও বিচাৰি আছোঁ, যি গংগাত দিছে আমাৰ আপত্তি নাই, ক'ৰবাত দিছে আমাৰ আপত্তি নাই, তো মোৰ ব্ৰহ্মপুত্ৰ যি আজি ইৰোচনে আমাক কৰি থাকে ফ্লাড আছে য'ত লাখ লাখ মানুহ জানে সেইটোত আজিলৈকে আৰু ব্ৰহ্মপুত্ৰ ভেলিটো আছেই প্ৰজেক্টটো আছে এইখানে বোলে ইয়াত 5000 টকা দিলে এলোকে আজি ঠিক তাতো একো নিদিলে আমাক। আজি সংবাদমেলত সাংবাদিকসকলে সোধা এক প্ৰশ্নত বেদখলকাৰীৰ বিৰুদ্ধে যি উচ্ছেদ কাৰ্য চলি আছে
সেইটো আৰু কিমান দিন চলিব বুলি কোৱাত মুখ্যমন্ত্ৰীয়ে সাংবাদিকক জনাই কয়, ড্ৰেজিং এণ্ড ফেঞ্চিং আমি সেইটো পিছত কৰিম বুলি কৈছোঁ। কৈছে যে ভৰলু যিবিলাক আছিলে, শিল সাকৰো আছিলে, গুণ্ডাজান আছিলে চেনেল, বৈশিষ্ট্য চেনেল, বাহিনী চেনেল, মৰা ভৰলু, এই চেনেলবিলাক আমি ক্লিয়াৰ কৰিছোঁ, বুজিছেনে? আৰু তাৰপিছত আমি কৈছোঁ কি তেওঁলোকক, বাকীবিলাকৰ পিছৰ কথা, সেইখিনি কৰোঁ এতিয়া এইখিনি কৰোঁতে কাৰণ ৰেজিষ্টেঞ্চ কিমানটো চবে জানে, এইখিনি ৰাজ চেনেলখিনি আৰু এইখিনি আমি কৈছোঁ পিছত ফেঞ্চিঙো দি দিব লাগিব, নহ'লে আকৌ তাৰপিছত ড্ৰেজিঙো কৰিব লাগিব। আমি সেই কথাটো কৈছোঁ যে সেইখিনি আমি কৰিম। কিছু কিছু ঠাইত প্ৰশাসনে হাত দিয়া নাই, কাৰণ এইবোৰ মন্ত্ৰী বিধায়কৰ মাটি। এই প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে কয়, যাৰ বিধায় আছে ড্ৰেইন চেনেলত যাৰ মাটি আছে চব যাব, ইলিগেলি আছে আজি মুখ্যমন্ত্ৰীক সোধা এক প্ৰশ্নত যিসকল উচ্চৰত ঘৰ ভাঙিলে তেওঁলোকৰ ঘৰৰ নম্বৰ, ইলেক্ট্ৰিচিটি আছে আৰু বহুতো মাটি পত্ৰও আছে, সেইসকলৰ কি হ'ব বুলি কোৱাত মুখ্যমন্ত্ৰীয়ে কয়, সেইবিলাকৰ আমি তেওঁলোকৰ কাৰণেও হাউচিং টাউচিং আমি এইটো হৈছে 30 বছৰ আগৰ কথা, আমি দিম, আমি এনকোৱাৰী কৰোঁ, কৰোঁ নে তেওঁলোকৰ ওপৰতো ল'ম একশ্যন। এখন আমি এনকোৱাৰী কমিটিও বহাম যে যি এইবিলাক এইবিলাক কোনে কৰিলে, এই ইলিগেল কাম ডেফিনেটলি আমি বহিম। আৰু ইয়াৰ পিছত আমি এখন পাব্লিকৰ ৱাচ বডিও ৰাখিম, পাব্লিকেও যাতে আমাক চকু ৰাখিব। ভিডিঅ' জাৰ্নেলিষ্ট সুশান্ত দাস, চেণ্টিনেল নিউজ, গুৱাহাটী।